মাধ্যমৰ শিক্ষানুষ্ঠানসমূহক ধ্বংস কৰাৰ প্ৰতিবেদত আজি সদৌখন ছাত্ৰন্থাৰ আহ্বান মৰ্মে অসমৰ প্ৰতিখন জিলা ছাত্ৰন্থাই সদৰত বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু এই বিক্ষোভ কাৰ্যসূচীৰ জৰিয়তে আমি অসম চৰকাৰলৈ পুনৰবাৰ সকীয়াই দিছোঁ যে মাতৃভাষাত কোনো কাৰণত হাত দিয়াটো অসম চৰকাৰে সহ্য কৰা নহ'ব আৰু মাতৃভাষাৰ মাধ্যমৰ যিবিলাক শিক্ষানুষ্ঠান আছে বিশেষকৈ অসমীয়া মাধ্যম বড়ো মাধ্যম বা জনগোষ্ঠীয় ভাষাৰ যিবিলাক মাধ্যম আছে মাধ্যমৰ শিক্ষানুষ্ঠান আছে এই শিক্ষানুষ্ঠানসমূহক নিষেধ কৰাৰ যি ষড়যন্ত্ৰত চৰকাৰে লিপ্ত হৈছে এই ষড়যন্ত্ৰৰ বিৰুদ্ধে ইতিমধ্যে সদৌ অসম ছাত্ৰসন্থা বা অসমৰ বিভিন্ন দল সংগঠনে ইতিমধ্যে ইয়াৰ প্ৰতিবাদস্বৰূপে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু বিভিন্ন সময়ত অসমৰ এগৰাকী পুতুলা শিক্ষামন্ত্ৰী যাক পুতুলা ৰূপে ইতিমধ্যে অসমৰ ৰাইজে স্বীকৃতি দিছে এই পুতুলা শিক্ষামন্ত্ৰীগৰাকীয়ে বিভিন্ন সময়ত অভিভাৱকসকলক কৈ আহিছে বা বিভিন্ন সময়ত প্ৰচাৰ মাধ্যমৰ জৰিয়তে ক'বলৈ কোৱা আৰম্ভ কৰিছে যে মাধ্যম সম্পৰ্কত অভিভাৱক আৰু ছাত্ৰ ছাত্ৰীসকলে একো কোৱা নাই আমি শিক্ষামন্ত্ৰীগৰাকীলৈ প্ৰত্যাহ্বান জনাইছোঁ এই বিক্ষোভ কাৰ্যসূচীত উপস্থিত থকা ছাত্ৰ ছাত্ৰীসকল অসম চৰকাৰৰ শিক্ষাৰ অধীনত থকা ছাত্ৰ ছাত্ৰী হয়নে নহয় তাৰ উত্তৰটো দিয়ক তাৰ সমান্তৰালভাৱে এই যে অসম সাহিত্য সভা বড়ো সাহিত্য সভা বিভিন্ন শিক্ষক সংগঠনে এই মাধ্যমৰ বিৰুদ্ধে যে গৰজি উঠিছে এই বিভিন্ন দল সংগঠনৰ ব্যক্তিসকল এই মাতৃভাষাৰ শিক্ষানুষ্ঠানসমূহৰ অন্তৰ্গত মানে ছাত্ৰ ছাত্ৰীৰ অভিভাৱক হয়নে নহয় এই কথাটো স্পষ্টীকৰণ দিয়ক তাৰ লগে লগে আমি অসম চৰকাৰক বিভিন্ন সময়ত কৈ আহিছোঁ যে গোটেই সমগ্ৰ বিশ্বৰ শিক্ষা ব্যৱস্থাটো এটা মডেলৰ ওপৰত নিৰ্ভৰ কৰে এটা আৰ্হিৰ ওপৰত ভিত্তি কৰি শিক্ষাৰ নীতিবিলাক প্ৰয়োগ কৰা হয় অসম চৰকাৰে মাতৃভাষা বিৰোধী বিশেষকৈ ষষ্ঠ শ্ৰেণীৰ পৰা বা তৃতীয় শ্ৰেণীৰ পৰা ষষ্ঠ শ্ৰেণীলৈকে শিক্ষাৰ মাধ্যম দুটা বিষয়ৰ ওপৰত ইংৰাজী কৰাৰ যিটো সিদ্ধান্ত এই সিদ্ধান্তটোৰ বেচ কি আৰ্হি কি পৃথিৱীৰ কণখন ৰাষ্ট্ৰক অনুসৰণ কৰি এই আৰ্হি অসম চৰকাৰে গ্ৰহণ কৰিছে দৰাচলতে কোনো আৰ্হি অনুসৰণ কৰি অসম চৰকাৰে এই সিদ্ধান্ত লোৱা নাই সম্পূৰ্ণ আকৰ্ষ স্থিতিৰ জৰিয়তে অসাংবিধানিকভাৱে অসম চৰকাৰৰ বিশেষকৈ মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীয়ে এই সিদ্ধান্ত লৈছে গতিকে এই অসাংবিধানিক শিক্ষানীতি শিক্ষাৰ বিৰোধী এই নীতিৰ বিৰুদ্ধে সদৌ অসম ছাত্ৰসন্থা তথা অসমৰ সৰ্বস্তৰৰ ৰাইজ আৰু দল সংগঠনে প্ৰতিবাদ আৰম্ভ কৰিছে আৰু অনাগত ভৱিষ্যতৰ দিনতো মাধ্যম বিৰোধী এই সিদ্ধান্তৰ বিৰুদ্ধে আন্দোলন চলি থাকিব।